আচৰিতৰো আচৰিত কাণ্ড। মন্ত্ৰীয়ে লোৱা সিদ্ধান্তৰ কথা নাজানে মুখ্যমন্ত্ৰীয়ে, নাজানে কেবিনেটে, নললে কেবিনেটৰ অনুমোদন। দীপৰ বিলক লৈ কেতবোৰ অজানা কথা অসম বিধানসভাৰ মজিয়াত সদৰি কৰিলে পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। বৰুৱাই কলে, দীপৰ বিলক এজন ডিচিৰ ৰিকমেণ্ডেশ্যন মতে প্ৰিলিমিনেৰী নটিফিকেশ্যনত এইখন ৱাইল্ড লাইফ চেঞ্চুৰী বুলি কলে 88ত প্ৰিলিমিনেৰী নটিফিকেশ্যনখনৰ মতে। তাৰপিছতে দীপৰ বিলত ওচৰত কাম কৰা আমাৰ মৎস্যজীৱীসকল, ওচৰৰ মানুহ, জীৱন জীৱিকাৰ কথা আহিল, বহুত কমপ্লেইন আহিলে। তেতিয়া এই নটিফিকেশ্যনখন 2002 চনত এই নটিফিকেশ্যনখন উইথড্ৰ কৰা হ'ল। উইথড্ৰ কৰা মানে সেইখন ৱাইল্ড লাইফ চেঞ্চুৰী নহয়। তাৰ কেইদিনমান পিছতে এই নটিফিকেশ্যনখন আৰু দিয়া হ'ল। কিয় দিয়া হ'ল তাৰো কোনো ৰিজন নাই। আকৌ সেইখন উইথড্ৰ কৰাখন বাতিল কৰি আকৌ ৱাইল্ড লাইফ চেঞ্চুৰী বুলি কোৱা হ'ল 2002 চনত। 2002 চনৰ পৰা 2008 চনলৈকে এনেকে চলি থাকিলে প্ৰিলিমিনেৰী নটিফিকেশ্যন। 2008 চনত অসম চৰকাৰে এইখাৰ ফাইনেল নটিফিকেশ্যন কৰি দীপৰ বিলক অভয়াৰণ্য বুলি কলে, ৱাইল্ড লাইফ চেঞ্চুৰী বুলি কলে, আৰু 2009 চনত গেজেট নটিফিকেশ্যন ওলালে। কাৰ স্বাৰ্থ ৰক্ষাৰ বাবে কোন বন মন্ত্ৰীয়ে দীপৰ বিলক অভয়াৰণ্য ঘোষণা কৰিছিল? দীপৰ বিলক অভয়াৰণ্য ঘোষণাৰ কথা জনা নাছিল মুখ্যমন্ত্ৰীয়েও, কেবিনেটৰ নাছিল আছে, ৰেভিনিউ ডিপাৰ্টমেণ্ট জড়িত হৈ আছে, টুৰিজিম ডিপাৰ্টমেণ্ট জড়িত হৈ আছে, তাৰ ওচৰৰ মানুহৰ জীৱন জীৱিকা, ফিছাৰী ডিপাৰ্টমেণ্ট জড়িত হৈছে। কোনো কাৰণতে অকল এজন মন্ত্ৰীৰ স্বাক্ষৰত ইয়াক দীপৰ বিলক অভয়াৰণ্য বুলি কোৱা হ'ল। কোনো ধৰণৰ কেবিনেটত অনা নহ'ল, কোনো ধৰণৰ মুখ্যমন্ত্ৰীৰ এপ্ৰুভেল লোৱা নহ'ল। উইডাউট মুখ্যমন্ত্ৰীৰ এপ্ৰুভেল, অনুমোদন সাপেক্ষে এই নটিফিকেশ্যন, ফাইনেল নটিফিকেশ্যন ওলাইছে, য'ত পাব্লিকৰ কমপ্লেইন আছিল, হিয়াৰিং আছিল, উইডাউট কেবিনেট এপ্ৰুভেল। কেবিনেটে গম নাপায়, কোনো ডিপাৰ্টমেণ্টে গম নাপায়, উইডাউট কেবিনেট এপ্ৰুভেল, উইডাউট CM এপ্ৰুভেল কেনেকৈ এই নটিফিকেশ্যন ওলাই ৱাইল্ড লাইফ চেঞ্চুৰী হ'ল, সেয়াও এক ৰহস্য। আচলতে দীপৰ বিলৰ সুৰক্ষাৰ বিষয়ত বিগত সময়ত প্ৰতিটো বিধানসভাৰ অধিৱেশনতে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই প্ৰশ্ন কৰে চৰকাৰক, কিন্তু বিশেষ সদুত্তৰ নাপায় বিধায়ক কলিতাই। মঙলবাৰে বিধায়ক কলিতাৰ এক মৌখিক প্ৰশ্নৰ উত্তৰত পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই দীপৰ বিলৰ অজানা কথাবোৰ সদৰি কৰি কয়, এবছৰৰ ভিতৰত মুখ্যমন্ত্ৰীয়ে কাৰ্যকৰী কৰিব কাম। গতিকে আমাৰ চৰকাৰে এই গোটেই কথাখিনি জনাৰ পিছত নিশ্চয়কৈ কেবিনেটত ইয়াৰ আলোচনা হ'ব। মুখ্যমন্ত্ৰী পৰ্যায়ত মুখ্যমন্ত্ৰীয়ে গোটেই গুৰুত্ব সহকাৰে লৈছে, আৰু ইয়াৰ প্ৰপাৰ শ্বেপ এটা আহিব যে বন সংৰক্ষণ বা অভয়াৰণ্য সংৰক্ষণৰ ওপৰত আমাৰ কোনো দ্বিমত নাই। মন্ত্ৰীয়ে এই কথাত ধন্যবাদ জনালে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। ধন্যবাদ জ্ঞাপন কৰো। কেমেৰা সঞ্জয় বৰা আৰু অবিনাশ ডেকাৰ সৈতে বিজু কুমাৰ ডেকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।